सात मासे दूधे शिशु निये दायित्व पालने एक महिला पुलिसकर्मी कन्या सन्तान के बुके निये काज चालिये जाच्छेन तिनि। मातृत्वकालीन छुटी मेयाद शेष हार शिलचरे पुलिसकर्मी संचिता रानी राय सन्तान के बुके निये निजेर दायित्व सामाल दिच्छेन, एकई संगे सन्तानेरो लालन पालन करछेन तिनि। केनना सन्तान के देखाशोनार मतो बाड़ीते केउ नेई, छुटिर मेयादो शेष, ताई फुटफुटे कन्या सन्तान के बुके निये काजे जोग दिलेन। गत एक मास थेके तिनि काज चालिये जाच्छेन। তার এই নিষ্ঠা দেখে অনেকেই প্রশংসা করেন। শিলচর থেকে মুন্না আচার্যের রিপোর্ট। আমার নাম সঞ্চিতা রানী রায়। ইয়াতে মই পি আই কোর্টত ডিউটি করে আছো বর্তমান। আর মর ঘরত কোনো চোয়াচিতে মানুষ নাই কারণে, মই কামর মানুষ নাই কারণে মই পোয়ালিটুক লৈ আহিব লাগা হয়েছে। এইটো আর আমার কামটি তো করব লাগিব। এতিয়া হাত মাস চলি আছে, মই ইয়াতে তার কারণে লৈ আহো বনাই। পোয়ালি লৈ কিনে কেঁচুয়া ইমান সরু থাকাতে অল্প অসুবিধা তো হয়। মই তো এইটো এক মাহৰ পৰা ইয়াতে জইনিং কৰিছোঁ। মই চিচিয়াল মেটাৰনিটি লিভ চেস কৰিছোঁ। এতিয়া মই চিচিয়াল এপ্লাই কৰিছোঁ, যেতিয়ালৈকে নহয় তেতিয়ালৈকে তো মই ডিউটিটো কৰিবই লাগিব। ছুটিটো গ্ৰান্ট হ'লে তাৰপিছতে মই আৰু ছুটি ল'ম। এইটোতো আমাৰতো একচুৱেলি তো 10টা বজাৰ পৰা অফিচ আৰম্ভ হয়, মই তো আহোঁতে 10:30 মানে হয়। আৰু যোৱাটো অলপ সোনকালে যাওঁগৈ কাৰণ পোৱালিটোক লৈ কিনে অলপ অসুবিধা হয় কাৰণে। তাই একে লগতে আছে, মোৰ লগতে লগতে লৈয়ে আছোঁ। হয় একে খাওয়া দাওয়া ইয়াতেই কৰোঁ। এইটো পোৱালিৰ কাৰণেতো অলপ অসুবিধা হ'বই আৰু।